নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মই আগত পুনৰ উপস্থিত হৈছোঁ। বন্ধুসকল, আমি হয়তো সকলোৱে ভাল পাওঁ অসমীয়া চিনেমা চাই, কিন্তু অসমীয়া অভিনেত্ৰীবিলাকৰ বয়স কিমান আপুনি জাননে বাৰু? গতিকে তাৰ ওপৰত আজি আলোচনা কৰিম। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ মাজতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ, আৰু যদি চাই ভাল লাগে ভিডিঅ'টো তেনে এটা লাইক কৰিব বুলি আশা কৰিলোঁ। বন্ধুসকল, চাওঁতাজনে ভিডিঅ'টোৰ পৰা আমি এতিয়া বিদায় ল'ব লাগিব, আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদি ভাল লাগে লাইক এটা কৰিব, বন্ধুবৰ্গৰ মাজতে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ' চাই কেনেকুৱা পালে। কাইলৈ পুনৰ লগ পাম এটা নতুন ভিডিঅ' লৈ। তাৰ কাৰণে বাই বাই। আপোনালোকৰ দিনটো শুভ হওক, ভালে কুশলে থাকক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।